obviously ne kwa address pini kod goyaso ki to ago family member kete to janei je moi college or magazine secretary aru notun ke hagol koi dilu je moi mo college mane magazine secretary bh college to আজি আছে আমাৰ ম্যাগাজিনৰ ফটো শ্বুট সো এখানে গৈ আছো ম্যাগাজিনৰ কাৰণে তো সকলোবোৰ আপোনালোকৰ লগত শেয়ার কৰিম আৰু ভাবিছো আৰু এটা ঠাই লৈ যাম সো হেকলৈকে চাই থাকো কাৰণ নতুন কাহা হলক মোৰ চেনেললৈ বহুত বেছি ৱেলকাম জনাইছো এণ্ড প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি মোৰ ফেমিলি মেম্বাৰ হৈ যাব আৰু একদম স্ক্ৰিপ্ট নকৰা কৈ হেকলৈকে সরকার অনুৰোধ থাকি লবুলা কাৰ কিছু দেই নকৰি আমি আজি ব্লগটো জাস্ট ষ্টার্ট কৰো আৰু সকলোবোৰ সেক্রেটারি কলেজত গৈ দেখাম সকলোবোৰ জনাই আছো ব্লগ I always feel like I could break now, but I never let it take me to that place now. I won't ever let my thoughts get away now. I got better things to do, picking fate now. I just wanna be the best, call me great now. Hey, do hal swali janna, Even when I don't know what is right, I'ma pick a side and I'ma take pride. I will decide my fate and die. Will never let them tell me who I am. If you try to shape me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. So, you know, this is hilarious.
নমস্কাৰ বন্ধুসকল, আপোনালোকক কলমকৈ হলেও আপোনালোকক লক্ষী পূজাৰ শুভেচ্ছা জনালো। আৰু ৰিয়া, আজি কেনেকুৱা তোমাৰ লাগিছে? ইয়াতে বহুত ভাল লাগিছে, মই ফাৰ্ষ্ট টাইম আহিলো বিজনী মেলাত, তথাপি মই বহুত ভাল লাগিছে। নিশ্চয় নিশ্চয়। আৰু তুমি মানে ভিডিঅ' বনালা? ভিডিঅ'টো বনালো। তো যি কি নহওক, আপোনালোকে আজি এতিয়া মই উপস্থিত আছোঁ চিৰাং জিলাৰ বিজনীত আছোঁ, উপস্থিত হৈছোঁ আৰু বহুত বেছি মোৰ ভাল লাগিছে। আৰু যদি আপোনালোকে আহিব বিচাৰে এতিয়াও আহিব পাৰে, কিন্তু যদি আপোনালোকে দূৰৰ পৰা চাই আছে এইবছৰটো আহিব নোৱাৰিব, অহা বছৰ কিন্তু একদম আহিবই লাগিব। হয়নে দিয়া? যি কি নহওক চাই থাকক গোটেইখিনি ভিডিঅ'। আহিলো ঘৰত আৰু আজিৰ ব্লগটো কৰো ইয়াতে এণ্ড। যদি চাই অলপো ভাল পালে দেন প্লিজ এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু বহুত বেছি শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলত নতুন হৈ থাকে তেন্তে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি দিব। আৰু মজা মজা ব্লগ চোৱাৰ কাৰণে চ' প্লিজ এতিয়াই কৰি দিয়ক ছাবস্ক্ৰাইব চেনেলটো। চ' বহুত যদি লগ পাম নেক্সট ব্লগৰ সৈতে, চ' তেতিয়ালৈ চ' ভালকৈ থাকিব, সুস্থ থাকিব, একদম সাৱধানে থাকিব। বাই বাই।